দেখাজলৈ মই আপোনাক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো কেনেদৰে প্ৰেছাৰ কুকাৰৰ ঘৰতে সহজতে কেক বনাব পাৰি। তেন্তে আহকচোন চাওক ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই লৈছো এটা কণী আৰু এটা ডাঙৰ বাটি লৈছো বস্তুবিলাক মিক্স কৰিবলৈ। আৰু সকলোৰে পাকঘৰত এনেকুৱা ধৰণৰ চাহ খোৱা কাপ আছে, গতিকে মই কাপটোকো দেখাইছোঁ। এই কাপত মই দুকাপ ময়দা ল'ম। চেনি লৈছোঁ এয়া এক কাপ। চেনিখিনি মই গ্ৰাইণ্ডাৰত গুড়ি বনাই ল'ম। এতিয়া মই চালনীত ময়দা দি ল'ম। ময়দা মই দুকাপ দিম। বেকিং পাউডাৰ এচামুচ, বেকিং চ'ডা আধা চামুচ, ইয়াতে খোৱা চ'ডাও দিব পাৰে নাথাকিলে। এতিয়া ভালদৰে চালনীৰে চালি ল'ব। এতিয়া কণীটো একেটা ডাইৰেকশ্যনতে ঘূৰাই মিক্স কৰি ল'ব ভালদৰে। দুই তিনি মিনিট মিক্স কৰি ল'ব। মিক্স কৰাৰ পিছত এনেকুৱা হ'ব, এনেধৰণৰ ফেনা ফেনা হ'ব কণীটো, আৰু এনেকৈ পৰি যাব লাগিব ফেনাটো অলপ অলপকৈ, তেতিয়াহ'লেহে হৈ গৈছে আপোনাৰ গুজি পাব। চেনি এড কৰিছোঁ, চেনি এড কৰি ঘূৰাই যাম আৰু অলপ অলপকৈ চেনি মই দি যাম। দুই তিনি মিনিট এনেকৈ মিহলাই যাম মই। অলপমান গাখীৰ দিছোঁ, ডাঠ হৈছিল পাতল কৰিবৰ কাৰণে। ময়দা এড কৰিছোঁ, ময়দাটো একেটা ডাইৰেকশ্যনতে মই ঘূৰাই যাম। তেল এড কৰিছোঁ, কাপেৰে জুখিলে আধা কাপ হ'ব। কেকৰ বেটাৰটো এতিয়া ভালদৰে মিহলাই ল'ব তেল দিয়াৰ পিছত দুই তিনি মিনিটমান। এতিয়া দুই তিনি মিনিট হৈ গ'ল আৰু কেকৰ বেটাৰটো তেল দিয়াৰ পিছত এনেধৰণৰ হ'ব। আকৌ মই ময়দা এড কৰিছোঁ, ময়দা এড কৰি আকৌ মই এনেদৰে একেটা ডিৰেকশ্যনতে ঘূৰাই যাম। দুই তিনি মিনিট এনেদৰে মিহলাই থাকিব বেটাৰটো কেকৰ। মিহলোৱাৰ পিছত কেকৰ বেটাৰটো ঠিক এনেদৰে হ'ব লাগিব, এনেকুৱা অলপ পাতল, বেছি ডাঠ হ'ব নালাগে। ঠিক এনেদৰে মই দেখাই আছোঁ। কেক বনাবৰ কাৰণে মই লৈছোঁ নিমখ। নিমখখিনি মই আগতে ইউজ কৰা, সেইকাৰণে ৰংটো বেলেগ হৈ গৈছে। ইয়াৰ পৰিৱৰ্তে আপুনি বালিও ব্যৱহাৰ কৰিব পাৰে। নিমখৰ ওপৰত এটা ষ্টেণ্ড দিব লাগে। মই গেছৰ প্লেটখনকে দি ল'ম, আৰু আপোনালোকৰ ঘৰত যদি ষ্টেণ্ড আছে ষ্টেণ্ড দি ল'ব, নহ'লে এনে প্লেট দিলেও হয়। হুইচেলটো খুলি থ'ব। কুকাৰটো মই প্ৰি হিট কৰি ল'ম। আগতে এটা এলুমিনিয়ামৰ বাতি ল'ব কেক বনাবলৈ। অলপমান তেল দি, ৰিফাইণ্ড তেল বা ঘিউ দিলেও হয়, চাৰিওফালে ঘূৰাই ল'ব। এয়া চাওক প্ৰি হিট হৈ গৈছে মোৰ কুকাৰটো। কেকৰ বেটাৰটো এতিয়া মই বাতি দি লৈছোঁ। দি পেলাই এনেকৈ টেপ টেপাই ল'ব দুই তিনিবাৰমান। বেটাৰটো এতিয়া মই কুকাৰত দি লৈছোঁ। এতিয়া মই কেকটো ল' ফ্লেমত 30 মিনিট ৰাখিম। 30 মিনিট হৈ গৈছে আৰু মই কেকটো এতিয়া দেখাই আছোঁ, ধুনীয়াকৈ ফুলি আহিছে। এতিয়া মই কেকটো চাকু এখনেৰে চেক কৰি ল'ম, মাজতে ভৰাই দিছোঁ। এয়া চাক ক্লিন হৈ ওলাই আহিছে, মানে আমাৰ কেকটো হৈ গৈছে। কেকটো 15 মিনিটমান ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত আমি ওলাই ল'ম। কেকটো ঠাণ্ডা হৈ গৈছে। এতিয়া এখন চাকু এখনেৰে চাৰিওপিনে এনেকৈ মই ঘূৰাই ল'ম। কেকটো এতিয়া এখন প্লেট এখনত উলিয়াই ল'ম আৰু এনেকৈ ওপৰৰ ভাজি টেপ টেপাই দিব।
টেপ টেপাই দিলে সোনকালে ওলাই আহিব। এয়া চাওক ওলাই আহিছে কেকটো, আমাৰ কিমান ধুনীয়া হৈছে কেকটো। মই চাকু এখনৰে কাটি দেখাই আছোঁ। এয়া চাওক কিমান সফট কেক হৈছে মোৰ। আশা কৰিছোঁ গোটেই টিপছসমূহ ফ'ল' কৰি যদি কেক বনোৱা কেকটো পাৰফেক্ট হ'ব। ৰেচিপিটো কেনেকুৱা লাগিল জনাব নিশ্চয়। আৰু যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।